যোৱাৰাতি বিশেষ সূত্ৰে গম পাই যে বহুদিনৰ পৰা পলাতক হৈ থকা আমাৰ ফৰেনাৰ এফটি কোৰ্ট ওৱানে ডিক্লিয়াৰ দিয়া ফৰেনাৰ চাৰিজনক মই গ্ৰেপ্তাৰ কৰোঁ আৰু গ্ৰেপ্তাৰ কৰাত তেওঁলোক বহুত দিন ধৰি মানে অট্টত আছিলে ভাড়াঘৰত ৰেণ্টেড ঘৰত এনেকৈ মানে বেলেগ বেলেগ ঠাইত পলাই আছিলে তাৰপিছত তেওঁলোকক যোৱা ৰাতি মই বহুত চেষ্টা কৰিছিলে ইয়াৰ আগতো এজন অফিচাৰে ধৰিবলৈ তেওঁ ধৰিব পৰা নাছিলে কথা হৈছে মই যোৱা ৰাতি এই চাৰিটা মানুহ ধৰিছোঁ প্ৰথম হৈছে এটা কচুমুদ্দিন আলী তাৰ বাবা হৈছে লেট আকু আলী এইটো হৈছে জাকেৰি কুচি এওঁ বহুদিন ধৰি পলাতক হৈ আছিলে এওঁক আমি বহুদিন বিচাৰিছিলোঁ বিচাৰৰ পোৱাটো পোৱা নাই কালি বিশেষ সূত্ৰে গম পাই তেওঁক আমি কাৰায়ত্ব কৰি তেওঁক আমি আনিছোঁ আৰু দ্বিতীয় হৈছে আমাৰ দ্বিতীয় হৈছে জৈনৱ বিবি তেওঁৰ স্বামী জমছেৰ আলী ৱাৰ্ড নম্বৰ ছিক্স মঙলদৈ তেওঁৰ লগত এটা মাইনৰ চাইল্ড আছে টু ইয়াৰ্ছৰ মাইনৰ চাইল্ড থাকিলেও তেওঁকো আমি মেডিকেল কৰা হৈছে মাইনৰ চাইল্ডজনকো আৰু তেওঁলোকৰ যিখিনি নথি পত্ৰ আছে সেইখিনি আমি দেখুৱাবলৈ কৈছোঁ আৰু মাইনৰ চাইল্ডটো যদি তেওঁলোকে ঘৰত ৰাখিব নোৱাৰে তেতিয়াহ'লে ডিটেনশ্যন কেম্পলৈ পঠাব পাৰে সেইটো মই লিখালিখি কৰিছোঁ জৈনৱ বিবি ৱাইফ অফ জমছেৰ আলী ৱাৰ্ড নম্বৰ ছিক্স মঙলদৈ নম্বৰ থ্ৰী কুলচুম বেগম এলাইছ নেচা ৱাইফ অফ বিল্লাল আলী এলাইছ মোল্লা এওঁ হৈছে ৱাৰ্ড নম্বৰ ছিক্স মঙলদৈ তেওঁলোক ৰেণ্টেড হাউচত বহুদিন ধৰি পলাতক হৈ তাত ৰেণ্টেড হাউচত ভাড়াঘৰত আছিলে আৰু যোৱা ৰাতি মই তেওঁলোকক ধৰিবলৈ সক্ষম হওঁ আৰু ধৰি আনি মই তেওঁলোকক আজি ডিটেনশ্যন চেণ্টাৰ তেজপুৰলৈ প্ৰেৰণ কৰোঁ মফিৰম নেচা একচুৱেলি তেওঁৰ নাম হৈছে আমি ইয়াতে এক্সিকিউটিভ মানে হেৰা কৰা হৈছে তেওঁৰ একচুৱেল নাম হৈছে মহিৰণ বেগম ৱাইফ অফ ৰহিজুদ্দিন আহমেদ